মাংস হল বুলিয়ে যে তেল দি পেলাই বনাব লাগিব তেনেকুৱা কিবা কথা আছে নেকি? একেবাৰেই নাই। মই আজি বনাম এয়া চিকেন অকণমানো তেল ব্যৱহাৰ নকৰাকৈ। প্ৰথমতে মই মাংসখিনি মেৰিনেট কৰি ল'লোঁ। ইয়াতে মই দিলোঁ এটা সৰু কাপেদি 1 কাপ দৈ, তেজপাত, জিৰা ধনিয়াৰ পাউডাৰ আৰু জোখ অনুযায়ী নিমখ, হালধি আৰু কেইটামান গোটা মছলা মানে গোটা গৰম মছলা দিছিলোঁ। দি ধুনীয়াকৈ মই এইখিনি মেৰিনেট কৰিম। মেৰিনেট কৰি 10-15 মিনিটমানৰ কাৰণে মই ফ্ৰিজত ৰাখি দিম। তাৰপিছত ইমান ধুনীয়া এটা স্মেল আহে নহয় ইয়াৰ পৰা। মই ভিডিঅ'টোত দেখুৱাৰ দৰে যদি পাৰে আপোনালোকেও ইয়াৰ সোৱাদটো লৈ চাবচোন। খুব ধুনীয়া হয় আৰু বনাবলৈও একেবাৰে সহজ। কোনো ধৰণৰ বহুত বেছি মা মছলাৰো প্ৰয়োজন নাই। কেৱল মাত্ৰ সেয়া দেখিলেই নহয় মই কি দিলোঁ ব্যৱহাৰ কৰিলোঁ। এইখিনি মই থৈ দিলোঁ। থৈ এইফালে মই ৰেডি কৰি ল'লোঁ আদা, নহৰু, 2টা মিডিয়াম চাইজৰ পিঁয়াজ আৰু 2টা মিডিয়াম চাইজৰ বিলাহী। মোৰ মাংস বেছি নাছিলে, আধা কেজিতকৈ অকণমান কম। তাৰপিছত এইখিনি মই অকণমান তেল দি পেলাই মই ভাজি ল'ম। অকণমান ৰঙচুৱা হোৱালৈকে ভাজিম। তাৰপিছত এইফালে এই কাটি ৰখা বিলাহীটো মই ইয়াতে দি দিম। দি অকণমান নিমখ দিম কাৰণ এইখিনি অকণমান সিজি উঠিব লাগিব। ধুনীয়াকৈ এইখিনি ভাজি হোৱাৰ পিছত অকণমান হালধিও দিছোঁ দেই মই ইয়াতে। এইখিনি যেতিয়া অকণমান সিজাৰ দৰে হৈ পৰিছে তেতিয়া মই এইখিনি ছাইড কৰি থলোঁ অকণমান ঠাণ্ডা হ'বৰ কাৰণে। সেইখিনি ঠাণ্ডা হয় মানে মই ইফালে এখন পেন ল'লোঁ। পেনত মই বেছি নহয় ডাঙৰ চামুচেৰে 2 চামুচ তিল ল'লোঁ। তিলখিনি অকণমান এনেকৈ সেকি ল'লোঁ। সেকি লৈ পেলাই সেইখিনিও মই গুড়া কৰি ল'লোঁ। এইখিনি মোৰ গুড়া কৰি হোৱালৈকে এইফালে এই ভাজি ৰখা পিঁয়াজ, আদা, নহৰু এইখিনিও ঠাণ্ডা হৈ গ'ল। তাৰপিছত মই মিক্সাৰ বাতি এটাত মই এইখিনি গ্ৰাইণ্ড কৰি ল'ম ধুনীয়াকৈ, মানে পেষ্টটো বনাই ল'ম। তাৰপিছত এয়া দেখিছেনে ইমান ধুনীয়া মানে হেৰিকৈ হৈ যায় নহয়। আচ্ছা এইফালে যোনখিনি ভাজিছিলোঁ যে পিঁয়াজ সেইখন কেৰাহীতে মই দেখিছেনে অকণো তেল নোহোৱাকৈ ডাইৰেক্ট মাংসখিনি মই ঢালি দিলোঁ। ঢালি দি অকণমান লৰাই দিলোঁ, জাষ্ট মানে ফহিয়াই দিছোঁ আৰু। তাৰপিছত কি হ'ব, ইয়াৰ পৰা যিহেতু দৈৰ পৰাও এটা পানী ওলায়, মাংসৰ পৰাও এটা পানী ওলায়। সেই ইমান ধুনীয়াকৈ পানীখিনি ওলাই নহয়। ইচ্ছা কৰিলে এই মাংসখিনিত আপুনি এটুপিও পানী নিদিয়াকৈ বনাব পাৰে। কিন্তু মোক যিহেতু অকণমান গ্ৰেভিৰ প্ৰয়োজন হ'ব সেয়ে মই একেবাৰে শেষত পানী অকণমান ব্যৱহাৰ কৰিম। দেখিছেনে এই মাইয়া পানী ওলাবলৈ আৰম্ভ কৰিছে। মাংসখিনি মই তেতিয়ালৈকে ভাজি থাকিম যেতিয়ালৈকে এই যে ওলাইছে পানীখিনি, সেই পানীখিনি শুকাই যায়। তাৰ পৰা শেষত তেল ওলাব। সেই তেলখিনি ওলোৱালৈকে মই ভাজি থাকিম। তাৰপিছত এইফালে মই কুকাৰটো পাতি দিলোঁ। যিহেতু আজি পোলাও খাম বুলি ভাবিছিলোঁ, একেবাৰে চিম্পলকৈ বনালোঁ। তাতে অকণমান তেল দিছোঁ কিয়নো মই পিছত ঘিউ দিম। মই ঘিউতে এইখিনি ভাজিব পাৰি ইচ্ছা কৰিলে, কিন্তু কি হয় ঘিউতে যদি ডাইৰেক্ট এইবিলাক ভজা যায় নহয় পিছত ঘিউৰ গোন্ধটো বৰ এটা নাথাকে। সেইটো কাৰণে মই অকণমান তেল দি পেলাই এই পিঁয়াজ, আদা, নহৰু, বিন কেইডালমান দিছোঁ। দি ধুনীয়াকৈ অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। দি পেলাই চাউলখিনি দি দিম। পোলাও বনাবলৈ কিনো আৰু সকলোৱে জানে, এইটোনো আৰু দেখুৱাবলগীয়া তেনেকুৱা একো নাই। তথাপিও মই যিহেতু বনাই আছোঁ, ভিডিঅ' কৰি আছোঁ, ইফালে 2টা গেছতে সমানে চলাই গৈছোঁ। এইটো কাৰণে আৰু অকণমান এইটো মানে ভিডিঅ'টো কৰি থলোঁ আৰু। তাৰপিছত অকণমান নিমখ দিছোঁ দেই। ইয়াতে নিমখটো দিলে এটা সোৱাদ এটা আহে, ভাল লাগে খাই। মই ভাল পাওঁ মানে। এয়া দেখিলেনে এতিয়া ঘিউ দিলোঁ। এতিয়া ঘিউ দিয়াৰ পিছত মই এইখিনি ভাজিম। তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে প্ৰায় 80% ইয়াতে সিজি যায়। এয়া এফালে মাংসখিনিতো দেখিছেনে তেল ওলাবলৈ আৰম্ভ কৰিছে আৰু। এই তেলখিনি যেতিয়ালৈকে যেতিয়া এই তেলখিনি ওলোৱাৰ পিছত মই পিচি ৰখা পেষ্টখিনি ইয়াতে দি দিম। দি পেলাই মই আৰু ভাজিম কাৰণ ইয়াৰ পৰা আৰু তেল ওলাব। তাৰপিছত ভাজি একেবাৰে শেষত এইফালে মোৰ পোলাওখিনিও হৈ উঠিছে প্ৰায়। মই পানী দিলোঁ, দি পেলাই এইখিনি দিলোঁ। দি পোলাওখিনিৰ কাৰণে টেনশ্যন শেষ। তাৰপিছত এয়া ভাজি যেতিয়া ইয়াৰ পৰা তেল ওলাব নহয়, তাৰপিছত মই এতিয়া এই গুড়া কৰি ৰখা তিলখিনি ইয়াতে দি দিম। তিলখিনি দিয়াৰ পিছতো আৰু অলপ সময় ভাজিম। মানে তেতিয়া তিলৰ পৰাও এটা তেল ওলায় নহয়, সেই তেলখিনিতো মই আৰু অলপ সময় ভাজিম। সঁচা কথা ক'বলৈ গ'লে মাংসখিনি ভাজি প্ৰায় 90% সিজিয়ে যায়। মই ক'লোঁ নহয় ইচ্ছা কৰিলে অকণমানো পানী ব্যৱহাৰ নকৰাকৈ ৰাখিব পাৰি। কিন্তু মোক যিহেতু গ্ৰেভি লাগিব সেয়ে মই অকণমান শেষত
পানী ব্যৱহাৰ কৰিম এতিয়া ইয়াত তিলখিনি দিলোঁ তিলখিনি দিয়াৰ পিছতো মই অকণমান সময় ভাজি থাকিম ইয়াত তিলৰ পৰা যিটো তেল ওলাব সেই তেলত অকণমান সময় ভাজিম খুব ধুনীয়া এটা স্মেল আহে আৰু টেষ্টটো বহুত ধুনীয়া হয় এয়া একেবাৰে শেষত মই অকণমান পানী দিছোঁ বেছি নহয় অকণমান পানী দিছোঁ দি ফাইনেল প্ৰায় হৈয়ে গ'ল আৰু শেষত একেবাৰে ধুনীয়া কেইডালমান দিলোঁ আৰু গোন্ধটোৰ কাৰণে তাৰপিছত এয়া ফাইনেলি হৈ গ'ল কালাৰটো দেখিছেনে ইমান ধুনীয়া হৈছে দেখি খাওঁ খাওঁ লাগিছে নাই বাৰু তাৰপিছত এয়া ধুনীয়াকৈ মই সজাই ল'লোঁ খাবৰ কাৰণে আৰু ৰেডি আপোনালোকে চাওক আৰু আমি খাওঁ ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি জনাব লগতে শ্বেয়াৰ এটাও কৰি দিব আৰু মোৰ যদি প্ৰফাইলটো ফ'ল' কৰি লোৱা নাই তেনেহ'লে ফ'ল' কৰি থৈ দিব যাতে এনেকুৱা ধৰণৰ ভিডিঅ' দিলে আপোনালোকে সোনকালে পায় অলপ ময়ো তেতিয়া উৎসাহিত পাওঁ